বৰপেটা সত্ৰৰ বুঢ়া সত্ৰাধিকাৰ বশিষ্ঠদেৱ শৰ্মা ডাঙৰীয়াৰ স্বাস্থ্যৰ বুজ ল'বলৈ মই আজি ইয়াত আহিছিলোঁ। যোৱা কেইঘণ্টামানত তেখেতৰ স্বাস্থ্যৰ যথেষ্ট অৱনতি হৈছে। বৰ্তমান তেখেতক এক প্ৰকাৰ ক'ব গ'লে ইনটিউবেশ্যন কৰা হৈছে আৰু তেওঁ সম্পূৰ্ণভাৱে এক প্ৰকাৰ ক'ব গ'লে আৰ্টিফিচিয়েল ছাপৰ্ট যি দিয়া হয় সেই ছাপৰ্টৰ ওপৰত তেখেত বৰ্তমান আছে। ৰাতিপুৱাৰ পৰা প্ৰস্ৰাৱো তেখেতৰ যথেষ্ট কমি গৈছে আৰু ডক্টৰসকলৰ মতে তেখেতৰ স্বাস্থ্য যথেষ্ট যোৱা 24 ঘণ্টাত অৱনীত হৈছে। তথাপিতো ডক্টৰসকলে তেওঁলোকৰ চেষ্টা অব্যাহত ৰাখিছে আৰু আমি নিশ্চয় ভগৱানক প্ৰাৰ্থনা কৰিম যাতে তেখেতৰ স্বাস্থ্যৰ উন্নত হ'ব পাৰে। প্ৰয়োজনীয় সকলোখিনি চিকিৎসা সুবিধা আগবঢ়োৱা হৈছে আৰু যাতে মাল্টি অৰ্গেন ফেইলৰৰ ফালে নাযায় তাৰ বাবে যিমান সাৱধানতা ল'ব লাগে সিমানখিনি সাৱধানতা চিকিৎসকসকলে লৈছে। ভগৱানৰ ওচৰত তেখেতৰ আমি দীৰ্ঘ আয়ুৰ বাবে প্ৰাৰ্থনা কৰিম। শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়া আৰু সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা মই আমি তিনিওজনে তেখেতৰ স্বাস্থ্যৰ বুজ ল'লোঁ আৰু পৰমপিতা ভগৱানৰ ওচৰত তেখেতৰ সুস্বাস্থ্য আৰু দীৰ্ঘ আয়ুসৰ বাবে প্ৰাৰ্থনা কৰিছোঁ। যিটো তেখেত যিটো মুহূৰ্তত আছে সেই মুহূৰ্তত বৰ্তমান আমাৰ চিকিৎসকসকলে যিমান দূৰ পাৰে সিমান চিকিৎসা সেৱা আগবঢ়াইছে কিন্তু তেখেত যথেষ্ট ক্ৰিটিকেল অৱস্থাত আছে আজিৰ মুহূৰ্তত। পৰিয়ালৰ ল'ৰা আছেই ইয়াত আৰু ডক্টৰসকলে সকলোৰে লগত কথা পাতি আছে। আমাৰ মন্ত্ৰী কেশৱ মহন্তও খা খবৰ লৈ আছে আৰু আমাৰ গুৱাহাটী মেডিকেল কলেজৰ প্ৰিন্সিপালে পৰিয়ালৰ সৈতে যোগাযোগ অব্যাহত ৰাখিছে। ইনফেক্ট পৰিয়াল ইয়াতে আছেই। বৰপেটা সত্ৰৰ বুঢ়া সত্ৰাধিকাৰ বশিষ্ঠদেৱ শৰ্মা ডাঙৰীয়াৰ স্বাস্থ্যৰ বুজ ল'বলৈ মই আজি ইয়াত আহিছিলোঁ। যোৱা কেইঘণ্টামানত তেখেতৰ স্বাস্থ্যৰ যথেষ্ট অৱনতি হৈছে। বৰ্তমান তেখেতক এক প্ৰকাৰ ক'ব গ'লে ইনটিউবেশ্যন কৰা হৈছে আৰু তেওঁ সম্পূৰ্ণভাৱে এক প্ৰকাৰ ক'ব গ'লে আৰ্টিফিচিয়েল ছাপৰ্ট যি দিয়া হয় সেই ছাপৰ্টৰ ওপৰত তেখেত বৰ্তমান আছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।